চাওক, সুরেশ বৰা ডাঙৰীয়াৰ কথানো মই কি কম। তেওঁ অলপ নিজেই অলপ নিজৰ কথা ভবাটো উচিত হ'ব, কাৰণ তিনিবাৰকৈ কংগ্ৰেছ দলে তেওঁক টিকেট দিছিলে নহয়, ৰাইজে তেওঁক তিনিবাৰেই প্ৰত্যাখ্যান কৰিলে। গতিকে এইবাৰ তেওঁ কি ভাবিছে মই নাজানো, গতিকে তেওঁ বতাহ কি হৈছে, মানুহৰ অনুভূতি কি, সেইবিলাক কথা অনুভৱ কৰিলে তেওঁৰ কাৰণেই মংগল হ'ব। তেওঁ মই কৈছোঁৱেই যে ৰাজনীতিত কেতিয়াবা সহবাস কৰিব লাগে। সহবাস আমি একেটা দলতে কৰিছিলোঁ, কাৰণ ৰাজনীতিক যেতিয়া সহবাস কৰে বিভিন্ন ধৰণৰ কেৰকেটুৱা, নেগুৰ, ইন্দুৰ তেনেকুৱা ধৰণৰ বহুতৰ লগত সহবাস কৰিব লাগে। সহবাস আমি কৰিছিলোঁ, কিন্তু তেওঁ নিজৰ আচল চৰিত্ৰটো দেখুৱালে, তেওঁ বিজেপি দলত গ'ল। এতিয়া ৰাজনৈতিকভাৱে তেওঁ মোৰ প্ৰতিদ্বন্দ্বী, আমি ৰাজনীতিৰ পথাৰত ৰাজনৈতিকভাৱে আমি প্ৰতিদ্বন্দ্বিতা আগবঢ়াওঁ, আৰু ইয়াতকৈ বেছি কি ক'ম। তেওঁ আপোনাৰ লগতে যিহেতু আছিল, তাৰপিছতো তেওঁ আপোনাক কৈ গণ বিচ্ছিন্ন হোৱা নেতা, আপুনি গণ বিচ্ছিন্ন এইকাৰণেই তেওঁ হয়তো কৈছে, কাৰণ তেওঁ প্ৰত্যেকবাৰে হাৰি থাকে ইলেকশ্যনত। তেওঁ লোকসভাটো বাদেই দিয়ক, নিজৰ যিখন যিটো বিধানসভা সমষ্টি তাতেই প্ৰত্যেকবাৰে হাৰি থাকে। গতিকে গণ বিচ্ছিন্ন কোন সেয়া ৰাইজেহে সিদ্ধান্ত ল'ব, তেওঁ ক'লে নহ'ব নহয় দেই। স্বাভাৱিকতে কংগ্ৰেছ দল হাৰিছে, কাৰণ তেওঁ প্ৰাৰ্থী, কিন্তু তিনিবাৰকৈ প্ৰাৰ্থী। আমাৰ সাধাৰণতে এইটো নজিৰ নাই যে হাৰি থকা কেণ্ডিডেটজনকে বাৰে বাৰে একেটা, তথাপিও তেওঁক দিয়া হৈছিলে, তেওঁ হাৰি থাকিলে, ৰাইজে তেওঁক প্ৰত্যাখ্যান কৰিলে। গতিকে তেওঁ এইবাৰ অতি বেছি আত্মবিশ্বাসী যেন লাগে, তাত মই তেওঁক দুখ নিদিওঁ। তেওঁ সততে হয়তো আকাশত চাং পাতি আছে, কিন্তু ৰাইজে সেই সিদ্ধান্ত ল'ব। মই বহুত কথা লৈ গৈছোঁ, আপোনালোকে পাব, মোৰ এইবিলাক ইয়াতে দিয়া হৈছে, মোৰ ভৱিষ্যদৰ্শী আঁচনি মই লৈ গৈছোঁ, আপোনালোকৰ হাতে হাতে দি দিয়া যাব। আপোনালোকে নিজে মোৰ এইখন খোলা কিতাপ, বুজি পাইছে, ৱেবছাইটত চাব, আৰু মই এইখন দি দিবা, এইখন পঢ়ি চাব দেই, এইখন পঢ়ি চাব। ৰাইজে কি পালে মানে, 20 বছৰ আগতে ৰাজেন গোহাঁই আছিলে বিজেপি দলত, সেইটো প্ৰশ্ন আপোনালোকে নকৰে, ৰাইজে কি পালে, এইখন আপোনাক মই দিলোঁ, আপোনালোকে পঢ়ি শুনাবচোন। মুখ্যমন্ত্ৰীগৰাকীয়ে অসমত ধৰ্মান্ধতাৰ, ধৰ্ম মেৰুকৰণৰ যিটো বীজ বাষ্প ছটিয়াই যিটো মানুহক বিভাজিত কৰে, তাৰ প্ৰধান হোতা হ'ল তেওঁ। গতিকে তেওঁ যিবিলাক কথা কয় সেইবিলাক অসমৰ ৰাইজে প্ৰত্যাখ্যান কৰিছে। ভূপেন বৰাই মুখ্যমন্ত্ৰী হ'ব, তেওঁ শপত ল'ব বুলি কৈছে, কোনে সেইবিলাক মুখ্যমন্ত্ৰী জনাৰ অসংলগ্ন। আৰু আমাৰ দল নিজে কৈছে যে 26-ত তেওঁ ৰাজভৱন গৈ শপত ল'ব, তেওঁ নিজে সভাপতি। কি আচৰিত, আমাৰ কংগ্ৰেছ দলে দিছপুৰত বহিব, গতিকে মুখ্যমন্ত্ৰী কোন হ'ব দলে সিদ্ধান্ত ল'ব, কিন্তু ভূপেন বৰা সভাপতি হিচাপে নিশ্চয় আলবত ক'ব, তেনেকে কিয় নক'ব। আজি এখন ফটো খুব আচলতে সামাজিক মাধ্যমত ভাইৰেল হৈছে, APPLৰ এগৰাকী নেতা বেঞ্জামিন তালুকদাৰ বুলি, আপুনি চাগে নিজেও দেখা পাইছে, কি ক'ব? দেখিছোঁ, মই ছ'চিয়েল মিডিয়াত দেখিছোঁ, আচৰিত কথা। মানে সাধাৰণতে বিজেপি দলৰ নেতাসকল বা এনেকুৱা ধৰণৰ বিজেপি দলৰ সহযোগী লোকসকলে ক্ষমতাত থাকিলে তেওঁলোকক গৰম ভাতৰ ধোঁৱাই খায় এনেকুৱা যেন অনুভৱ হয়। তেওঁলোকে যিকোনো প্ৰকাৰেৰে সৈতে তেওঁলোকে দুৰ্নীতি কৰে, দুৰ্নীতি কৰি এনেকুৱা ধৰণৰ অদ্ভুত আচৰণ কৰে, ৰাইজে সকলো দেখি আহিছে, ৰাইজে সিদ্ধান্ত ল'ব, সেয়া বিজেপি নিশ্চয় নিৰ্বাচনী আয়োগে নিশ্চয় সেই ব্যৱস্থা লোৱাটো দৰকাৰ, আৰু সেইটো আমি নিৰ্বাচনী আয়োগক আমি অভিযোগ কৰিম।